আৰু চুলি ষ্ট্ৰেট কৰিবৰ কাৰণে যিকেইটা সামগ্ৰী লাগে সেইকেইটা হৈছে ভেন্দি, কৰ্ণফ্লৰ আৰু নাৰিকল তেল। জাষ্ট তিনিটা সামগ্ৰীয়ে আমি চুলিখিনি ষ্ট্ৰেট কৰিব পাৰোঁ। আমি বিউটি পাৰ্লাৰৰ পৰা চুলিখিনি ষ্ট্ৰেট কৰি অহাৰ পিছত সাধাৰণতে অলপ বেয়া হৈ যায়, কিছুমান চুলি আমাৰ আকৌ কাৰ্লি টাইপৰ হয় বা মানে ঠিকে নাথাকে। গতিকে মই কেনেকৈনো চুলিখিনি ষ্ট্ৰেট কৰিলোঁ তাকে দেখাব ওলাইছোঁ। গতিকে ভিডিঅ'টো সকলোকে চাই থাকিব। প্ৰথমে ভেন্দিকেইটা সৰু সৰুকৈ কাটি ল'ব। মই যেনেদৰে দেখাইছোঁ তেনেধৰণে সৰু সৰুকৈ কাটি লোৱাৰ পিছত অলপ চচপেন এটাত পানী লৈ বইল হ'বলৈ দিব। আৰু বইল হৈ যেতিয়া পানীখিনি অলপ কমি যাব, মানে আধা হ'ব, তেতিয়া আপুনি গেছটো অফ কৰি দিব। এনেদৰে দেখিছে বইল হৈ গৈছে আৰু ভালদৰে বইল হৈ যোৱাৰ পিছত পানীখিনিও কমি গৈছে। গতিকে এনেকুৱা ষ্টেজত যেতিয়া আহি যাব, মানে পানীখিনি আৰু অলপ আধা হ'বগৈ যিমানখিনি দিছোঁ, তেনেকুৱা সময়ত গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিব। এনেধৰণে কৰ্ণফ্লৰ লৈ ল'ব। কৰ্ণফ্লৰ তিনি চামচ দিব লাগিব। তিনি চামচ কৰ্ণফ্লৰ আৰু নাৰিকল তেল তিনি চামচ দি পেলাই ভালদৰে মিহলাই ল'ব মিশ্ৰণটো। এনেধৰণে পেষ্টটো ৰেডি হৈ গৈছে। এতিয়া চুলিখিনিত এপ্লাই কৰিব লাগিব আৰু মই কেনেকৈ লগাওঁ আপোনালোকে চাই থাকিব। এইটো হ'ল মোৰ ফেচ পেক হয়। একচুৱেলি মই এইটো মিছ'ৰ পৰা লৈছিলোঁ। এইটো গ্ৰীণ টিৰ ফেচ পেক হয়। গতিকে এইটো আপুনি জাষ্ট মানে লিপষ্টিক যেনেকৈ লগায় তেনেকৈ লগাব পাৰে। মুখখন ঢাকনখন আঁতৰাই পেলাই ডাইৰেক্টলি আপুনি এপ্লাই কৰিব পাৰে। মই যেনেকৈ কৰোঁ তেনেকৈ আপোনালোকে এপ্লাই কৰিব। এইটো মিছ'ত পাই আপোনালোকে অৰ্ডাৰ দিব পাৰে মিছ'ৰ পৰা। এনেদৰে মুখতো লগাব প্ৰথমতে, তাৰপিছতে ডিঙিলৈকে লগাব, কাৰণ গোটেইখিনি জেগা আমাৰ লেতেৰা হয় ধূলি বালি লাগি আৰু ডাৰ্ক চাৰ্কলছো আহি যায় কেতিয়াবা। এতিয়া মোৰ শুকাই গৈছে। এতিয়া 20 মিনিটৰ পিছত যেতিয়া ভালদৰে এনেকৈ শুকাই যায় এতিয়া ধুই দিব। ভাল পৰিষ্কাৰ পানীয়ে ধুই দিব। প্ৰথমতে ভাল পানীয়ে ধুই ল'ব, পিছত ফেচ ৱাশ্ব আপোনালোকে ইউজ কৰিব। মই যেতিয়া শ্বেম্পু কৰিম তেতিয়া একেলগে ফেচ ৱাশ্বো কৰিম, শ্বেম্পু কৰিম। গতিকে এনেদৰে ভালদৰে ধুই ল'ব। দেখিব আপোনালোকৰ ফেচটো বহুত ক্লিন হৈ গৈছে। নৰ্মেল পানীয়ে ধুই দিব, পিছত লাগিলে ফেচ ৱাশ্ব কৰিব পাৰে, তেতিয়া শ্বেম্পু কৰিব। চুলিখিনি অলমষ্ট দুঘণ্টামান হৈ গৈছে, এতিয়া এনেকুৱা ধৰণৰ হৈছে। দেখিছে এতিয়া মই মূৰটো ধুই দিব পৰা হৈছোঁ। গতিকে চুলিখিনি ধুই আহোঁ, তাৰপিছত দেখাই আছোঁ কেনে হয়। চাই থাকিব ভিডিঅ'টো। মই মূৰটো ধুই আহি গ'লোঁ। ভাল যিকোনো ব্ৰেণ্ডৰ শ্বেম্পু ল'ব, মই ডাভ ইউজ কৰিছোঁ। শ্বেম্পুটো ভালকৈ ধুই দিব।
মোটো ধুই অহাৰ পিছত এনেকুৱা হৈছে চুলিখিনি গতিকে আগতকৈ ধুনীয়া হৈছে আৰু স্মুথো হৈছে এতিয়া চুলিটো ধুই আহিলোঁ এতিয়া অলপ চিৰাম লগাব লাগিব এতিয়া চুলিত চিৰাম লগালে ভাল এতিয়া অলপ লেভন লগাই দিম এইটো হ'ল লেভন চিৰাম আৰু চিৰাম অলপমান জাষ্ট এপ্লাই কৰিলে হৈ যায় চুলিখিনি মানে তিতা চুলিত লগাব লাগে তেতিয়া ভাল হয় চিল্কি হৈ থাকে এনেকৈ লৈ এপ্লাই কৰি দিব এনেদৰে এপ্লাই কৰাৰ পিছত অলপ শুকাব দিলে হৈ যাব চুলিখিনি আকৌ পুনৰ ষ্ট্ৰেট হৈ আহি যাব মানে পাৰ্লাৰত আমি যেতিয়া ষ্ট্ৰেট কৰোঁ চুলিখিনি পিছলৈ অকণমান বেয়া হয় সেইকাৰণে ঘৰুৱা ৰিমেডি অলপ কৰিব লাগে যাতে সদায় ঠিকে থাকে এনেদৰে কৰি চাবচোন আপোনালোকেও নিশ্চয় ভাল ফলাফল পাব মই এনেকৈ সপ্তাহত এবাৰ বা দুবাৰ এনেকৈ কৰি থাকিব তেতিয়া চুলিখিনি ষ্ট্ৰেট হৈ থাকে আৰু প্লাছ ক্লিনো হৈ থাকে ভাল লাগে সদায় ষ্ট্ৰেট হৈ থাকিলে ভাল লাগে মোৰ যিহেতু কালি আছিলে ষ্ট্ৰেট কৰিছিলোঁ আৰু সেইটো মেইনটেইন কৰিবৰ কাৰণে এনেকুৱা ঘৰুৱা ৰিমেডি কিছুমান কৰিব লাগে তেতিয়া ভালেই থাকে গতিকে আজিলৈ ভিডিঅ'টো সামৰিছোঁ আশা কৰোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম আৰু চেনেলটোত যদি নতুন হয় ছাবস্ক্রাইব কৰিব নাপাহৰিব গতিকে